নামাজ হৈছে দিল্লীত 4:30। 4:30 বজাত নামাজ পঢ়ি ফ্লাইট ধৰি অসমলৈকে আহিছে। অসমৰ বিহু মানে কি? বিহু বিহু আপোনাৰ ঘৰত বিহু হেৰি কৰিব আহিছে, হিন্দু আৰু মুছলিম ভাই ভাই, আৰু আজি চাবিয়া আমাৰ ঘৰত, গতিকে খুব সৌভাগ্যৰ কথা। মই ব্ৰাহ্মীণ, তেওঁ মুছলিম, গতিকে এইটোক লৈ পেলাই আপোনালোকে কণ্ট্ৰভাৰ্চি নকৰিব। ইয়াৰ আগত বহুত এনেকুৱা কণ্ট্ৰভাৰ্চি হৈ গৈছে যে হিন্দু মুছলিম এনেকুৱা, গতিকে ধৰ্ম ধৰ্মই, পুণ্য পুণ্যই, জাতি জাতিয়ে, মন মিলিলে হ'ল ন, মন মিলিলে হ'ল। গতিকে আজি গৰু বিহুৰ দিনাখন হঠাৎ এটা কল আহিল। মোৰ মানুহজনীৰ লগত একেলগে স্কুলত পঢ়ি থকা বান্ধৱী এগৰাকী কৰ্মসূত্ৰে তেওঁ থাকে দিল্লীত, এয়াৰ ইণ্ডিয়াত তেওঁ চাকৰি কৰে, আৰু লগতে তেওঁ ৰঙালী বিহু আৰু ৰমজান মাহ উপলক্ষে, ঈদ উপলক্ষে তেওঁ অসমলৈ আহিছে। ISBTত তেওঁ বহু সময় তেওঁ অপেক্ষা কৰি আছে, কিন্তু হঠাৎ আমালৈকে ফোন কৰি পেলাই জনালে যে ৰাতি তেওঁৰ 9 বজাতহে তেওঁৰ নাইট চুপাৰ আছে, তেওঁ যাব লক্ষীমপুৰলৈ। সেইবুলি তেওঁক আমি ঘৰলৈকে নিমন্ত্ৰণ জনালোঁ, যি গতিকে ৰমজান মাহ তেওঁ ইফতাৰ কৰিব লাগিব, ব্ৰত ভাঙিব লাগিব, সেইবাবে তেওঁক কষ্ট নিদি পেলাই আমাৰ ঘৰলৈকে তেওঁক নিমন্ত্ৰণ দি পঠালোঁ। ৰমজান মাহত ৰোজা ৰাখিলে যি গতিকে ৰাতিপুৱা 4-5 বজাতে খোৱা বোৱা কৰা হয়, আকৌ আবেলি 4-5 বজাতে খোৱা বোৱা কৰিব পাৰি, দিনটো একো খাব নোৱাৰি, সেইবাবে তেওঁৰ কাৰণে কেইটামান মিঠাই ফল মূল অকণমান ল'লোঁ, যাতে তেওঁ ৰোজা ভাঙি পেলাই যাতে তেওঁ ফল মূল বা মিঠাইৰে তেওঁ যাতে ইফতাৰ কৰিব পাৰে যাতে। আৰু বজাৰ কৰি পোনে পোনে ঘৰ আহি পালোঁ, আৰু এইবিলাক কৰি নিজকে মই বহুত আনন্দ লাভ কৰোঁ। আজি আমাৰ ঘৰত এজন বিশেষ ব্যক্তি আহিছে, মানে কি বুলি কম, গীতুৰ ফ্ৰেণ্ড, গীতুৰ ফ্ৰেণ্ড মানে আমাৰ মেডামৰ, গতিকে আজি আমাৰ মানে খুব সৌভাগ্য, তাতে আজি গৰু বিহু, তাতে ধৰ্ম মাহ চলি আছে, ৰমজান মাহ, ৰমজান মাহ, গতিকে এনেকুৱা যদি গেষ্ট যদি আহে, যদি ইয়াতে এটা কথা কওঁ, থেংক ইউ ছ' মাছ, ইয়াতে এটা কথা কওঁ, খালি আপোনালোকে খালি বিতৰ্ক নকৰিব, এখেত চাবিয়া, তেখেত থাকে দিল্লীত, আমাৰ অসমৰে ছোৱালী, লখিমপুৰত ঘৰ, আৰু এয়াৰ ইণ্ডিয়া আছে ন, এয়াৰ ইণ্ডিয়াত চাকৰি কৰে, আমি এয়াৰ ইণ্ডিয়াৰ বিষয়ে আমি পিছত কথা পাতিম। কিন্তু ডাঙৰ কথাটো হ'ল কি, হিন্দু আৰু মুছলিম কি বুলি কয়, ভাই ভাই, ভাই ভাই, হিন্দু আৰু মুছলিম ভাই ভাই, আৰু আজি চাবিয়া আমাৰ ঘৰত, গতিকে খুব সৌভাগ্যৰ কথা। মই ব্ৰাহ্মীণ, তেওঁ মুছলিম, গতিকে এইটোক লৈ পেলাই আপোনালোকে কণ্ট্ৰভাৰ্চি নকৰিব। ইয়াৰ আগত বহুত এনেকুৱা কণ্ট্ৰভাৰ্চি হৈ গৈছে যে হিন্দু মুছলিম এনেকুৱা, গতিকে ধৰ্ম ধৰ্মই, পুণ্য পুণ্যই, জাতি জাতিয়ে, মন মিলিলে হ'ল ন, মন মিলিলে হ'ল, গতিকে তেখেতৰ লগত আমাৰ মন মিলিছে, বাছ নাই, কিছুমান থাকে নহয় যে মানে ভাবাই নাই, আজিলৈকে সপোনতো ভাবা নাই কিজনী, মানে ইটস লাইক ইউ নো, নিজৰ অসমৰ নিজৰ সিষ্টাৰ টাইপ, হয় নে? মই এটা কথা মই সুধো মই আপোনাক, এই যে ৰমজান মাহ, ধৰ্ম মাহ, এই গোটেই মাহটো ধৰক আপুনিতো ধৰক ফ্লাই কৰি আছে, আপুনি কৰি আছে, হয়নে? এই যিটো আপোনাৰ ইফতাৰ কৰা বুলি কয় বা যিটো আপোনাৰ নামাজ পঢ়া বুলি কয়, কেনেকৈ সময়বিলাক কেনেকৈ কি কৰে? মই যোনটো কাণ্ট্ৰিৰ যোনটো টাইম হয়, ছানছেট আৰু ছানৰাইজ, সেইটোৱে ফ'ল' কৰোঁ। অ'কে, মানে টাইম জোন চেঞ্জ হয় যে, টাইম জোনৰ মতে মানে যোনটো কাণ্ট্ৰিৰ যেনেকুৱা টাইম হয়, ছানৰাইজ আৰু ছানছেট, সেইটোৱে ফ'ল' কৰোঁ। অ'কে, আজি মানে দিল্লীৰ পৰা মানে কেইটা বজাত আপুনি লেণ্ডিং কৰিলে, মানে গুৱাহাটী? 12:30 বজাত। আৰু ৰাতিপুৱা কেইটা বজাত মানে হেৰি কৰিলে, তাৰপৰা উঠাটো, টেক অফ কৰাটো 9:30, মানে হেৰি কেইটা, নামাজ কেইটা কৰিলে? নামাজ হৈছে দিল্লীত 4:30। 4:30 বজাত নামাজ পঢ়ি ফ্লাইট ধৰি অসমলৈকে আহিছে। অসমৰ বিহু মানে কি? বিহু বিহু আপোনাৰ ঘৰত বিহু হেৰি কৰিব আহিছে, গতিকে আমাৰ মাজত কিন্তু একো নাই দেই, সেইবিলাক হিন্দু মুছলিম খ্ৰীষ্টান কিবা কিবি এইবিলাক নাই। মই যদিও ব্ৰাহ্মীণ হওঁ আৰু মই চব জাতিক ভাল পাওঁ,
সব জাতিয়ে মোর কারণে ইকুয়াল অবভিয়াসলি রেসপেক্ট নো ইয়েস সবচেয়ে ডাঙর কথা হচ্ছে রেসপেক্ট উই শুড রেসপেক্ট ইচ আদার হ্যাঁ কিছু মানে হয়তো হয় পড়ে কিছু মানে হয়তো হয় পড়ে যে ময় শর্মা হয়ে পেলাই ব্রাহ্মীণ হয়ে পেলাই গতি কিয় মানে হেৰি কৰো মোৰ এইবিল নাই মই খ্ৰীষ্টানৰ লগত খ্ৰীষ্টান হিন্দুৰ লগত হিন্দু মুছলিমৰ লগত মুছলিম বেংগলীৰ লগত বেংগলী তুমি কেমন আছো বাছ এইরকম আমি গতি মই আলু টাইপ মানুহ গতি এইটো আচলতে মানে হেৰি লৈ পেলাই এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ আচলতে মই খুব এক্সাইটেড মই ৰাস্তাই দি যেতিয়া আহি আছোঁ মানে ভাবি আছোঁ গতি আজি প্ৰথম এক মানে আপোনাৰ লগত তো মইতো ফোনতে কথা পাতি আছিলোঁ বোলে আজি যি গতিকে লগ পাম তাতে আকৌ ৰমজান মাহ মানে মানে তাতে বিহু তাতে আৰু মানে ব্ৰত ব্ৰত মিনছ মানে এইটো ৰজা ৰাখি থকা হৈছে গতি কুচ না কুচ হৈ যায় তো ইছিলে মানে ইয়ে ভিডিঅ' বনাইয়া হে তো বাস থ্যাংক ইউ ফর দা বেস্ট ওয়েলকাম থ্যাংক ইউ আৰু আমি গৈ আছো তিনি চাৰিদিনৰ পিছত আমি গৈ আছোঁ লখিমপুৰ যাম লখিমপুৰ গ'লে আমি এখেতৰ এটা ইণ্টাৰভিউ ল'ম আৰু যিটো ইণ্টাৰভিউ হ'ব লাইফ হিষ্ট্ৰী মানে লাইফ হিষ্ট্ৰী মিনছ তেওঁ লখিমপুৰৰ পৰা গৈ পেলাই দিল্লী কেনেকৈ পালে মানে এয়াৰ ইণ্ডিয়াত কেনেকৈ চাকৰি পালে কেনেকৈ চাকৰিটো পালে আৰু মই যিমানখিনি জানো তেওঁ একদম ল' কেটেগৰীৰ ফেমিলিৰ পৰা তেওঁ বিলং কৰা তেওঁ একেবাৰে কষ্ট কৰি পেলাই তেওঁ আজি তেওঁ এইখিনি হৈছে গতিকে মই সেই কথাখিনি নিজ মুখেদি শুনিম তেওঁৰ মুখৰ পৰা আৰু সেই কথাখিনি শুনাম আৰু এখেতে এতিয়ালৈকে মানে ইণ্ডিয়াৰ কথা নকওঁ মানে ইণ্ডিয়াৰ বাহিৰত যিমান কিমান কিমানখন কাণ্ট্ৰি এতিয়ালৈকে আপুনি হেৰি কৰিলে ফিফটি এবভ কাণ্ট্ৰি তেওঁ ট্ৰেভেলিং কৰিছে অল অভাৰ ৱৰ্ল্ড লণ্ডন আমেৰিকা হংকং এইবিলাক মানে গতিকে একদম মানে এখেতৰ কাৰণে এইবিলাক সৰু কথা মানে ৰাতি যদি লণ্ডনত থাকে আকৌ ৰাতিপুৱা আহি পাব আমেৰিকা মেডামৰ কাৰণে আনিছে কিবা আনিছে তা লণ্ডনৰ পৰা আনিছে কেতিয়াবা লণ্ডনত থাকে কেতিয়াবা আমেৰিকা থাকে কেতিয়াবা জাপানত থাকে এইবিলাক তেওঁৰ কাৰণে একদম চিম্পল কথা কিন্তু আমাৰ কাৰণে সফলৰ কথা গতিকে আমি এদিন ভালকৈ বহিম ন মেডাম গতিকে আমি ফ্লাইট জাৰ্ণি যিটো বা এয়াৰ ইণ্ডিয়াৰ কথা এয়াৰ ইণ্ডিয়া মানে কি এয়াৰ হোষ্টেজ যিখিনি থাকে সেই বিষয়ে অভিজ্ঞতাৰ বিষয়ে আমি কথা পাতিম তো আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ইমানখিনি কৰোঁ তো টাটা বাই বাই আৰু আপোনালোককো ৰঙালী বিহুৰ শুভেচ্ছা দিলোঁ মৰম দিলোঁ আৰু লগতে যিসকল মুছলিম ভাই ভনীসকল আছে তেওঁলোককো হেপী ৰমজান দিছোঁ তো ধন্যবাদ।